Hello friends, welcome to my channel Gyan Prakash Assam. Guwahati University under UG, মানে BA, BSc, BCom pass করা student পুরে, এটা problem face করি আছে, হেতু হইছে total mark কিমান হবো? কারণ CBCS course ওর মানে তিলোকে mark sheet ওর, কিন্তু হিমান details ওর জোয়া নাই, কিমান mark total হয়, obtained mark দিয়া আছে, কিন্তু total mark তো ইয়াতে দিয়া নাই, so এই কারণে মানে যি হোম স্টুডেন্টে জবৰ কারণে apply কৰি আছে, বা যি হোম স্টুডেন্টে B.Ed বা M.Ed ৰ কারণে apply কৰি আছে, তাতে কিন্তু total mark দিব লাগে, কিন্তু গুৱাহাটী ইউনিভাৰ্চিটিৰ কোনো ধৰণৰ total mark ইয়াতে mention কৰা নাই, আপোনালোকে চাব পাৰে কিবা কিবি লিখি দিছে CBCS, কেজমান স্টুডেন্টক মই হৰিছিলোঁ কলেজত হৰিবলৈ, কিন্তু কলেজৰ পৰা কৈছে তোমালোকৰ কোৱেশ্চন সমূহ মানে কাউণ্ট কৰা কিমান হয় হিমান দি দিবা তো একচুৱালি হেনগা নহয় মই ইয়াতে আপোনাক দেখাই দি আছো যে এনেকুৱা এই যেটো মার্কশ্বীট ইয়াতে যেনেকুৱা তেওঁ অপটেইন মার্ক মানে কিমান পাইছে 1282 পাইছে রাইট তো 1282 পাইছে আর সিজিপিএ হৈছে 8.66 মানে পার্সেন্ট হিসাবত কইলে 86.6% হৈছে এতে যদি আমি কও 86% পাইছে টোটাল মার্ক কিমান হ'ব যদি 1282 পাইছে তো সিম্পল বহুতে কিন্তু এটো মানে কাউন্ট কৰিব নোৱাৰে চাও এৰে মই এটা মানে ফৰ্মুলা দিয়া আছে এই ফৰ্মুলা হিচাপত যদি আপুনি কাউন্ট কৰে একদম মানে এক্সাক্ট আপোনাৰ যেটো পার্সেন্ট ওলাই যাব বা আপোনাৰ পার্সেন্ট কিমান বাদ দিয়ক জাস্ট এটো মানে কালকুলেচন কৰক পার্সেন্টটো যাব আহি যাব তো পার্সেন্ট ওলালে মানে টোটাল মার্ক ইমানেই হ'ব চাওক মোৰ এই যেটো পার্সেন্টটো এৰে 1282 আছে তো 1282 ডিভাইড বাই মানে আপুনি দিব 1480 ওকে 1282 ডিভাইড বাই 1480 মানে 1480 ইনটু 100 যদি করে ইয়াতে পুরা এক্সাক্ট পার্সেন্ট ওলাই যাব 86% ঠিক তো আৰু এজন স্টুডেন্টে মোক ইয়াতে কৈছিলে যে তেওঁ পাইছিলে 830 আৰু পার্সেন্টটো হৈছে 56% তো মই ইয়াতে পার্সেন্টটো বাদ দিও মানে 56% বাদ দিয়া এতিয়া চাওক 830 ডিভাইড বাই 1480 200 চাওক ইয়াতে ইন্টাৰনেট কৰিলোঁ ইয়াতে ওলাই যাব আপোনাৰ কিমান 56% এক্সাক্ট পার্সেন্ট ওলাই যাব তো এই ফৰ্মুলা হিচাপত আপোনাৰ যিমান অবটেইন মাৰ্ক মানে কিমান পাইছে যেনক আমাৰ ইয়াতে বহাব তাৰপিছত কিমান মানে 1480 দিব দিছোঁ মানে 1480 ইয়াতে দিয়ক তাৰপিছত ইনটু 100 কৰক আপোনাৰ এক্সাক্ট পার্সেন্টটো ওলাই যাব যদি আপোনাৰ পার্সেন্ট ওলাইছে কমেণ্ট কৰি জনাব ছাৰ ঠিক আছে থেংক ইউ ঠিক আছে আৰু যদি নহয় তেনেহ'লে কমেণ্ট কৰি জনাব চ' এতিয়া হৈছে বিএডৰ এণ্ট্ৰেন্সৰ কাৰণে যদি আপুনি প্ৰিপাৰেশ্যন কৰি আছে যিকোনো ইউনিভাৰ্চিটি এই ইবুকখন লৈ ল'ব পাৰে এইটো হৈছে ইবুক মানে PDF ফাইল হয় পে'মেণ্ট কৰাৰ লগে লগে আপুনি পাই যাব আৰু যদি নাপায় তেনেহ'লে হোৱাটছআপ কৰিব ইয়াতে পাই যাব লগতে মই স্লেটৰ কাৰণে প্ৰিপাৰেশ্যন কৰাওলেটৰ কাৰণে প্ৰিপাৰেশ্যন কৰি আছে তেনেহ'লে ইয়াতে পেপাৰ 1 পেপাৰ 2 প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ পেপাৰসমূহৰ ইবুক পাই যাব ইয়াতে বাই কৰিব পাৰে অ'কে তো ভিডিঅ'টি সম্পূৰ্ণ কৈ চোৱা হয় বহুত বহুত ধন্যবাদ আৰু শ্বেয়াৰ কৰিব যোনজনে নাজানে কাৰণ বহুতে নাজানে এইটো প্ৰব্লেম ফেচ কৰি আছে কিছুমানে 1700 দি আছে কিছুমানে 1500 দি আছে একজাক্ট তেওঁলোকে টোটেল মাৰ্কটো নিদিয়ে চ' সেইকাৰণে একজাক্ট টোটেল মাৰ্ক হ'ব আপোনাৰ কিমান 800 কি কয় 1480 মানে 1480 অ'কে